শংকৰদেৱে যিবিলাক মানে গীত রচনা কৰিলে কিয় আমি শংকৰ সংগীত বুলি নকওঁ? মুখ্যমন্ত্রী বঙ্গর এজন প্রসিদ্ধ লোক শঙ্করের বরদা দিয়ে কৈছিল, নাম হল সত্যজিৎ রায়। সত্যজিৎ রায় শুনিলে এটা দিয়ে কৈছিল শঙ্করদেবের নামত, কলে কি শঙ্করদেব আমি তো চিনি না। নমস্কার, এন পি এস চ্যানেলের জীবন অনুপম অনুষ্ঠানের সমূহ দর্শকক স্বাগতম জানাইছো। জীবন সম্পর্কে সকলোরে অনুভব বা সংজ্ঞা বেলেগ বেলেগ, কিন্তু জীবনটা আসলতে আপনি কেনেকৈ ধরনের সজাই লয়, আপনার চিন্তাধারা, আপনার শৃঙ্খলিত জীবন যাপন প্রণালী, সেই সকলের উপরতে আসলে জীবনটো নির্ভর করে। আমি আজি এনেকুৱা এগৰাকী ব্যক্তির ঘরত উপস্থিত হয়েছি যিগৰাকী ব্যক্তিয়ে এতিয়া বর্তমান 82 বছর বয়সতো এটা বৃহৎ ধর্মীয় শিক্ষা সংস্কৃতির এক অরাজনৈতিক অনুষ্ঠান শ্রীমন্ত শঙ্করদেব সংঘর দ্বিতীয়বারের বাবে পদাধিকার দায়িত্ব গ্রহণ করে বিশেষক আমার নামরূপর বাবে এটা গৌরবর বিষয়, নামরূপলে গৌরব কহিয়া আনিছে। আমি নামরূপবাসী সচাকয়ে গৌরবান্বিত হয়েছো। আজি আমি নামরূপ প্রেস এন্ড সোসাইটির তরফের তেখেতক অকণমান সন্মান যাচিবলৈ আমাৰ আজি প্ৰেছ এণ্ড ছ'চাইটি গ্ৰুপৰ কাৰ্যকৰী সভাপতি শ্ৰদ্ধাৰ হিৰণ্য হাজৰিকা ছাৰ আৰু আমাৰ উপসভাপতি জ্যোতিৰেখা বেগম বাইদেউ আমাৰ মাজত আজি উপস্থিত হৈছে। আমি প্ৰেছৰ তৰফৰ পৰা তেখেতক অকণমান আমি সেৱা ধৰিম। আপনার আগত চিনাকি করে দিছো শ্রদ্ধার আমার কমলাকান্ত গগৈ স্যার, স্যারক আমার অনুষ্ঠান আমি স্বাগতম জানাইছো। আপনি এবার দ্বিতীয়বারের বাবে আপনি পদাধিকার আসনখনের বাবে নির্বাচিত হয়েছে, আপনার প্রথমে আপনার অনুভবটো আর আপনি এই ভবিষ্যৎ দুবছরীয় যে কার্যকালত আপনার কেনকা ধরনের পরিকল্পনার আগবাহিম ভাবিছে? নমস্কার, মই আপনার এই চ্যানেলের যোগেদি এই চ্যানেলের সমস্ত কর্মকর্তাক মই সেবা যাচিছো। যেহেতুকে শ্রীমন্ত শঙ্করদেৱ সংঘ এটা অরাজনৈতিক ধর্মীয় সাংস্কৃতিক অনুষ্ঠান, এই অনুষ্ঠানটো বয়স এটা 91 বছর হয়েছে, 91 বছর 1930 চনত নগাঁও কলাখনি জন্ম হয়েছিল আর তারপর 91 বছর হয়েছে বয়স। এই 91 বছর বয়সত প্রথমতে আমার লোকসেবক আমার ভূঁয়াদেব আর সাহিত্যশ্রী লক্ষ্মীনাথ বেজবরুয়া আদি করে যোগেদি এই অনুষ্ঠানের প্রথম জন্ম হয়েছিল। লোকসেবক হলধর ভূঁয়া দেব নামটো, হলধর ভূঁয়া তেখেতর সকল যোগেদি অনুষ্ঠানটো 7 জন মানুষক লগত লোক মাত্র অনুষ্ঠানটো গঠন করেছিল প্রথমতে 1930 চনত জন্মগ্রহণ করা এই অনুষ্ঠানটো এতিয়া বর্তমান বয়স 91 বছর হয়েছে। আর এটা আমার গোটেই অনুষ্ঠানটোত আমার 54খন জেলা শাখা আছে। আমার শ্রীমন্ত শঙ্করদেৱৰ সাংবিধান নীতি অনুসরি মহকুমা ভিত্তিকে জেলা বুলি কোৱা হয়, মহকুমায় মহকুমায় জেলা বুলি আমি ধরো। সেই পথে আমার যেহেতু 54খন জেলা শাখা হয়েছে গোটেই নর্থ ইষ্টার্ণ ভারতবর্ষ, কারণ দিল্লিতে দিল্লিতে আমার জেলা আছে, দিল্লি শাখার জেলা মহানগরীতে জেলা আছে, গতি সেখানে গোটেই ভারতবর্ষত
আমাৰ স্বর্ণখন জিলাকে অধীনত গঠন করা হয়েছে। গতি এনেকুৱা বৃহত্তর অনুষ্ঠানৰ ভকতৰ এতিয়া আমাৰ ভকতৰ সংখ্যা প্ৰায় 60 লক্ষ ভকত হৈছে আমাৰ। গতি 60 লক্ষ ভকতৰ আশীর্বাদত এইবাৰ দ্বিতীয়বাৰ কাৰণে মোক নিৰ্বাচিত কৰিছে ভকতসকলে, সেইটো যথেষ্ট গৌৰৱৰ কথা। আৰু আমিও যথেষ্ট ভাল পাইছোঁ, ভগৱানৰ ওচৰত প্ৰাৰ্থনা জানিছোঁ যাতে যোৱাৰ দুটা বছৰ যদিও মই সম্পূৰ্ণ কৰিলোঁ, যদিও এটা বছৰটো মই সম্পূৰ্ণ কৰিব নোৱাৰিলোঁ ক'ভিডৰ কাৰণে, ক'ভিড-19ৰ কাৰণে কৰিব নোৱাৰিলোঁ। গতিকে এই দুটা বছৰৰ কাৰণে আকৌ আগন্তুক দুটা বছৰৰ কাৰণে 22-23 দুবছৰৰ কাৰণে আমাক নিৰ্বাচন কৰিছে। গতিকে আমি অত্যন্ত সুখী হৈছোঁ। আৰু আমাৰ পৰিকল্পনা হিচাপে শ্ৰীমন্ত শংকৰ সংঘই গুৰুজনাক আচলতে আমি বিশ্ববিদ্যালয়লৈ নিয়াৰ যিটো ব্যৱস্থা কৰিছোঁ, বিশ্ববিদ্যালয় নিবলৈ হ'লে আমি বৈদ্যাধীন দিশটোৰ প্ৰতি বিশেষ গুৰুত্ব দিব লাগিব। সেইকাৰণে আমাৰ প্ৰথমতে শ্ৰীমন্ত শংকৰ সংঘৰ জন্ম হৈছিল মাত্ৰ এটা বিশেষ কাৰণত, মহাপুৰুষ শ্ৰীমন্ত শংকৰ গুৰুজনাই যি এখন হৰিনাম ধৰ্ম, এই ধৰ্মত বিভিন্ন ধৰ্মৰ লোকে নিজৰ ব্যক্তি স্বাৰ্থৰ কাৰণে তেওঁলোকে কি কৈছে, এই এখন হৰিনাম ধৰ্মক বিজেপি ভোটাব পাৰে। তেওঁলোকে কৰ্মকাণ্ড বা কৰ্মমাৰ্গত বিশেষ গুৰুত্ব দিয়ে। কৰ্মমাৰ্গত শ্ৰীমন্ত শংকৰ গুৰুজনাই আদৰ্শ ব্যক্তি নহয়, কৰ্মকাণ্ড নিশ্চিত কৰিবৰ কাৰণেই শ্ৰীমন্ত শংকৰে প্ৰথম জন্ম হৈছিল। কিন্তু এতিয়া সেইটো নহয়, এতিয়া বহুত মানে তাৰ লগত সংযোজন কৰা হ'ল। এতিয়া ধৰ্ম সংস্কৃতিৰ লগত আমাৰ কৰ্মসংস্কৃতি যোগ দিয়া হৈছে, আৰু নিবনুৱা সমস্যা কেনেকৈ সমাধান কৰিব পাৰে তাৰ সম্পৰ্কত চিন্তা কৰা হৈছে, বিদ্যাধীন দিশটোৰ প্ৰতি আমি চিন্তা চৰ্চা কৰা হৈছে। গতিকে এতিয়া বিভিন্ন ধৰণৰ চিন্তা চৰ্চাবিলাক আমি কৰিবলৈ বাধ্য হৈছিলোঁ, কাৰণ সময়ৰ খাপ খুৱাই। সেইকাৰণে আমাৰ নিবনুৱা সমস্যা দূৰ কৰিবৰ কাৰণে এতিয়া আমি এটা ঠিক তেনে ক্ৰেডিট চ'চাইটি মানে কোঅপাৰেটিভ এটা আমি খুলিছোঁ, এতিয়া আমাৰ মানে গোটেই অসমত 54টা শাখা আছে, 54টা শাখা চৌনজন লোকক আমি এপইণ্টমেণ্ট দিছোঁ, গোটেইখিনি আমাৰ অসমীয়া লয়, দায়িত্ব লৈ দায়িত্বটো পালন কৰিব লাগিব। পালন কৰিবৰ কাৰণে মই যেতিয়া নৰ্থ ইষ্ট কৰিব লাগিব, নৰ্থ ইষ্ট মানে মই দিল্লীলৈ যাব লাগে, দিল্লীত আমাৰ হাজিৰা শাখা আছে, মই যোৱা বছৰ দিল্লী গ'লোঁ, দিল্লীততো মই এসপ্তাহ থাকিলোঁ, গতিকে গোটেইখিনিকে যাব লাগিব। আৰু সেইসকলৰ মানে তেওঁলোকৰ সংগঠনৰ বিষয়ে আলোচনা, সাংগঠনিক দিশটোৰ বিষয়ে চকুৱান দিব লাগে, প্ৰচাৰ দিব চকুৱান দিব লাগে, আৰু আমাৰ যিবিলাক নীতি আদৰ্শ সেইবিলাক কেনেকৈ জীয়াই সেইবিলাক চিন্তা কৰিব লাগিব, আমাৰ লক্ষ্য উদ্দেশ্য কেনেধৰণে তেওঁলোকে আগবাঢ়িব পাৰিছে এই সম্পৰ্কে আমি আলোচনা বিচাৰ কৰিব লাগিব। আৰু সেইকাৰণে মই বিভিন্ন জিলালৈ মই যাব লাগে, গতিকে 54খন জিলা শাখালৈকে মই গৈ আছোঁ বৰ্তমান। মই অসমৰ এনেকুৱা ধৰণৰ জেগা নাই এতিয়ালৈকে যলৈ যোৱা নাই, পৰ্বতে পাহাৰে বিভিন্ন ঠাইলৈ মই গৈছোঁ, আৰু সেইখিনি যোৱাৰ কাৰণেই 2008 চনত মোক ৰাষ্ট্ৰীয় পুৰস্কাৰ এটা দিয়ে ডক্টৰ আম্বেদকাৰ। 2008 চন গতিকে এতিয়া মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ে পৃথিৱীৰ বিভিন্ন ৰাষ্ট্ৰৰ পৰা আহি অধ্যয়ন কৰিছে, জাপানৰ পাইছে, ইংলেণ্ডৰ পাইছে, লণ্ডনৰ পাইছে, তাৰপিছত ইটালী পাইছে, এনেকৈ বিভিন্ন শ্ৰীমন্ত শংকৰদেৱ যি বিশ্ববিদ্যালয় হয় তেওঁ স্থাপন কেতিয়া হ'ল বুলি 2014 চনত তাত এতিয়া ধৰক এতিয়াতো এইটো ধৰক আধ্যাত্মিক বা ধৰ্ম সংস্কৃতি ভিত্তি কৰি পেলাই এতিয়া অনুষ্ঠানটো শ্ৰীমন্ত শংকৰদেৱ সংঘ, তাৰ যিটো বিদ্যায়তনিক বিষয়বস্তু পাঠ্যক্ৰম তাত কিবা তেনেকুৱা ধৰণৰ বিষয়বস্তু আছে
মানে আন বিষয়বিলাক যিবিলাক বিষয়বস্তু আমাৰ তাতো আছে, কিন্তু তাৰ এটা আমাৰ যুগ আছে সংগ্ৰহ ষ্টাডিজ, গতিকে সেই ছাবজেক্টটো আনক নাই মানে সংগ্ৰহ ষ্টাডিজ বুলি এটা আমি ছাবজেক্ট আমি কৈছোঁ আৰু সেইখিনি সেইটো কাৰণে শংকৰদেৱ বাধ্যতামূলক সেইটো বিষয়ৰ ওপৰত সকলোৱে পঢ়িব লাগিব, তাৰ উপৰি বিভিন্ন আছে। গতিকে এতিয়ালৈকে একাশীজন লোকে আমাৰ ডক্টৰেট লাভ কৰিছে বিশ্ববিদ্যালয়। গতিকে তাৰ ওপৰত আমি এটা কৈছোঁ কিন্তু মহাপুৰুষৰ যিখিনি অৱদান, যিখিনি সাহিত্য আজি এই সাহিত্যখিনি তেখেতৰ যিবিলাক গ্ৰন্থ ৰচনাৱলীবিলাক পৃথিৱীৰ বিভিন্ন ভাষালৈ অনুবাদ কৰাৰ বিষয়খিনি কৈছোঁ আমি। যেতিয়া এ জি পি চৰকাৰ আছিলে, প্ৰফুল্ল মন্দতীয়া মুখ্যমন্ত্ৰী আছিলে, তেতিয়া বংগৰ এজন প্ৰসিদ্ধ লোকক শংকৰদেৱ বৰদলৈ বুলি কৈছিল, নাম হ'ল সত্যজিৎ ৰায়। সত্যজিৎ ৰায় তেতিয়া সুধিলে যেতিয়া এই সেৱাটো দিবলৈ গৈছিল শংকৰদেৱৰ নামত, তেওঁ ক'লে তেওঁ কি শংকৰদেৱ আমিতো চিনি না শ্ৰীমন্ত শংকৰদেৱ বংগ জন্ম সেইকাৰণে হৈছে মানে মহাপুৰুষক গোটেই বিশ্বদাবত পৰিচয় কৰি দিবৰ কাৰণে এইখিনি কাৰণে। গতিকে তেখেতৰ যিবিলাক ৰচনাৱলী এইখিনি কাৰণে পৃথিৱীৰ বিভিন্ন ভাষাত আমি অনুবাদ কৰাৰ ব্যৱস্থাখিনি কৰিছোঁ আৰু তাৰ কাৰণে আমাৰ বহুতো টকা পইচা খৰচ হ'ব আৰু সেইখিনিৰ ভিতৰত বৰ্তমান চৰকাৰে আমাক প্ৰায় 100 কোটি টকা দিয়া এটা প্ৰমিছ কৰিছে। এই চৰকাৰে কৈছে 100 কোটি টকা দিম বুলি কৈছে, দিয়া নাই দিম বুলি কৈছে, আমি তেওঁলোকক কৈছোঁ আৰু এইটো তেওঁলোকেও কৈছিলে মহাপুৰুষৰ নামত এইখনে এখনেই আমাৰ ইউনিভাৰ্চিটি আছে, এই ইউনিভাৰ্চিটিত আমি জাকৰ জিলিকা ইনভেষ্টি কৰিব লাগিব এনেকৈ তেওঁলোকে কৈছে। এইটো ভাল খবৰ, ভাল আমাৰ কাৰণে, প্ৰচাৰ প্ৰসাৰৰ কাৰণে। মানে গুৰুজনক তেওঁ পৃথিৱীত বিশ্বৰ চিনি নাপাব, কাৰণ তেওঁ কিবিলাক অৱদান দিলে, তেওঁ কিবিলাক ৰচনা কৰিলে অসমীয়া ভাষাটো কোনে পঢ়িব, বিভিন্ন ভাষাত আনবাদ কৰিব লাগিব। ধৰক শ্বেক্সপিয়াৰৰ গোটেই ৱৰ্ল্ডে জানে, কিন্তু তাতকৈ কম নহয় শংকৰদেৱতকৈ। মই কম লৈছোঁ, সেইটোৱে মই কৈছোঁ, শ্বেক্সপিয়াৰ শংকৰদেৱতকৈ 150 বছৰ সৰু, কিন্তু শ্বেক্সপিয়াৰৰ গোটেই বিশ্বই চিনি পায় নাট্যকাৰ হিচাপে, কিন্তু পৃথিৱীৰ ভিতৰত প্ৰথম নাট্যসজ্জাৰ সৃষ্টি কৰিলে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ। গতিকে যিজনে শ্বেক্সপিয়াৰতকৈ 150 বছৰ আগতেই নাটক নাট্য সাহিত্যৰ লগত মানে জড়িত হ'ল, নাট্যসজ্জাৰ সৃষ্টি কৰিলে সেইজন শংকৰদেৱ তেওঁ চিনি নাপায়, কিন্তু গোটেই বিশ্বই চিনি পায়, শ্বেক্সপিয়াৰক চিনি পায়। বৰগীতখিনি তেওঁ যিখিনি সৃষ্টি কৰিলে লগত মাধৱদেৱ লগতে, গতিকে দুইজন মাধৱ মহাপুৰুষে যিখিনি বৰগীত সৃষ্টি কৰিলে, এই বৰগীতখিনিত ৰাগৰ সন্নিৱিষ্ট আছে, ৰাগ আছে, ৰাগভিত্তিক সৃষ্টি কৰিলে। কিন্তু দুখৰ বিষয়, এতিয়া কিছুমানে বৰগীত পৰিৱেশন কৰে, ৰেডিঅ'তেই হওক বা টিভিত আমি দেখিছোঁ, ৰাগবিহীন বৰগীত গায়, ৰাগটো নিজে ৰাগ নে বৰগীত, এইটো দুখৰ বিষয়। সেইকাৰণে মই আমি গোটেই আমাৰ অসমীয়া সমাজত আমি এপিল কৰোঁ, সদায় প্ৰাৰ্থনা জনাওঁ যে আপোনালোকে এই কথা চিন্তা কৰক, কাৰণ গুৰুজনে বৰগীত অবিহনে তেওঁ ৰাগ অবিহনে গতিকে এইটো ৰাগতে ৰাগ শ্যাম, ৰাগ কৌ, ৰাগ অহিৰ, ৰাগ অখৰী, এইবিলাক ৰাগৰ নাম আছে। গতিকে ৰাগটোতো এনেই দিয়া নাই, ৰাগটো গাব লাগিব প্ৰথমতে, ৰাগটো গোৱাৰ পিছত বৰগীতটো ৰাগৰ লগত সন্নিৱিষ্ট আছে, সম্পৰ্ক আছে বৰগীতটো। গতিকে সেইকাৰণে আমি বিভিন্নবিলাক এতিয়া যিবিলাক সত্ৰ অনুষ্ঠানেই হওক বা ধৰ্মীয় যিবিলাক অনুষ্ঠান আছে বা বৰগীত যিসকলে চৰ্চা কৰিছে সেইসকলকে আমি সদায় অনুৰোধ কৰোঁ যে আপোনালোকে শুদ্ধ ৰূপত বৰগীতবিলাক জীয়াই ৰাখিব লাগে। আমি শুদ্ধ ৰূপত জীয়াই ৰাখিবলৈ ৰাগটো গাবই লাগিব। ৰাগবিহীন বৰগীত কোৱা আছে, ৰাগবিহীন বৰগীত মুণ্ডবিহীন মানুহ সদৃশ বুলি কৈছে, মূৰটো নাথাকিলে, ডিঙিটো নাথাকিলে যদি মানুহটো হ'ব নোৱাৰে, ৰাগটো নাথাকিলে তেনেকৈ বৰগীতটো হ'ব নোৱাৰে। আৰু ৰাগৰ এটা সময় আছে, নিৰূপণ কৰিছে আমাক কথাতে কয়, পুৱাৰ গীত গধূলি গাই সি মানে চৰ খায়, এনে কথা আছে। মই যদি থৈ উঠাব পাৰোঁ
সেইকাৰণে মহাপুৰুষৰ অৱদানখিনি যদি আমি বিশ্বৰ বিভিন্ন ভাষাত অনুবাদ নকৰো তেতিয়াহ'লে বিশ্বই কোনো চিন নাপাব। সেইটো বৰ ডাঙৰ কথা আৰু সেইটো একমাত্ৰ এতিয়ালৈকে মানে কামত অগ্ৰসৰ হৈছে আমাৰ শ্ৰীমন্ত শংকৰ সংঘ। শ্ৰীমন্ত শংকৰ সংঘৰ বাহিৰে অন্য কেতিয়াও এইটো দাবী কৰিব নোৱাৰে। তাৰ উপৰি আৰু এটা কথা কৈ দিওঁ লগতে, যেনে এতিয়া আমাৰ পাঠ্যপুথিত এটা কথা ভুলি আছে যে অসমীয়া সাহিত্য গদ্য সাহিত্যৰ জনক কোন, অসমীয়া গদ্য সাহিত্যৰ জনক কোন বুলি ক'লে মানে ভট্টদেৱ বুলি কয়, সেইটো কয়, সেইটো লিখা আছে। ভট্টদেৱ নামটো সম্পূৰ্ণ নামটোৱে বৈকুণ্ঠনাথ ভাগৱত ভট্টাচাৰ্য সম্পূৰ্ণ নামটো। কিন্তু প্ৰকৃততে মহাপুৰুষ গুৰুজনাই যিখিনি যি ছখননাথ লিখিলে এই ছখননাথৰ এটা ফৰ্মুলা আছে মনত থাকিবলৈ কাৰণে, দুটা প পাৰিজাত হৰণ পত্নী প্ৰসাদ পাৰিজাত হৰণ, দুটা ক কেলি গোপাল কালিয়নমন, দুটা ৰ ৰুক্মিণী হৰণ নাম বিজয়। এই ছখননাথ যিখন নাটক পত্নী প্ৰসাদে শুভাৰম্ভ কৰিছে, তাৰ আগতে চিহ্নতা ভাওনা কৰিছিল, কিন্তু চিহ্নতা ভাওনাখন ভাওনাত বা নাটকত যিখিনি বিকৃতি থাকিব লাগে সেইখিনি গুণাগুণ শিকিবলৈ নাই, সেইকাৰণে সেইখন নাটকৰ বেতন ধৰে। বা গতিকে ছখননাথ তেখেতে লিখিলে পত্নী প্ৰসাদে আৰম্ভ কৰিছে আৰু জীৱনৰ ভাতিয়নীবিলাক শেষ কৰিছে ৰামবিজয়। এই ছখননাথৰ যোগেদি তেওঁ লোকসমাজক ভগৱন্ত নামৰ লগত পৰিচয় কৰিবৰ কাৰণে, ঈশ্বৰৰ নামলৈ পৰিচয় কৰিবৰ কাৰণে, ভগৱন্তক সান্নিধ্য পাবৰ কাৰণে ব্যৱস্থা কৰে। সেইকাৰণে তেওঁ কৈছে, আহি সামাজিক লোক হা মোৰ যোৰ কথা ক হ'লো, অহি জগত গুৰু শ্ৰীকৃষ্ণ সভা মধ্যে পৰিৱেশ গাৱত তা দেশ শূন্য নিৰন্তৰে হৰি। এই নিৰন্তৰে হৰিবলৈ হৰি সকলো মুখত ঈশ্বৰ নাম আনিবৰ কাৰণেই ঘোষণা কৰিলে, এইখিনি কৰিলে। গতিকে তেওঁৰ যিখিনি কথা আছে, এই ছখননাথৰ যিবিলাক কথা আছে, এই কথাখিনি সম্পূৰ্ণ গদ্যৰ ওপৰত আছে। আহি সামাজিক লোক হা মোৰ যোৰ কথা কহলো, উহি জগত গুৰু শ্ৰীকৃষ্ণ সভামধ্যে প্ৰদৰ্শন কৰি আৱত তা দেশ শূন্য নিৰন্তৰে হৰিবলৈ, এইখিনি কথা আৰু এইখিনি কথা গদ্যৰ ওপৰত আছে। গতিকে সেইকাৰণে গদ্যহঁতজনক শ্ৰীমন্ত শংকৰদেৱ তাৰপৰা বহু বছৰ পাছতে ভট্টদেৱে এইবিলাক মানে লিখিছে, এইবিলাক মানে কথা ভাগৱত কথা মহাপুৰ এইবিলাক গদ্যৰ ওপৰত লিখিছে ভট্টদেৱে। জনক হৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে, ভট্টদেৱ নহয়। ঠিক সেইদৰে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱেই প্ৰথম নাট্যহঁতৰ জনক বিশ্বৰ ভিতৰত, ভাৰতবৰ্ষ নহয়। ডেৰশ বছৰ আগতেই নাট্যহঁত লিখিনি নাট্য লেখাই নাট্য কৰি দেখুৱাই গ'ল মুকলি মঞ্চ কৰি, মুকলি মঞ্চ তেতিয়ালৈকে নাছিলেই। গতিকে প্ৰথম মুকলি মঞ্চ পৰিচয় কৰিছে শংকৰদেৱে, প্ৰথম নাট্যহঁতৰ সৃষ্টি কৰে শংকৰদেৱে, প্ৰথম গদ্যহঁতৰ সৃষ্টি কৰে শংকৰদেৱে। গতিকে সেইকাৰণে শংকৰদেৱে আমাক নিদিয়া পিছত একো নাই, গোটেই জগতৰ দৰবাৰত আমাক থিয় কৰিবৰ কাৰণে, আমাক চিনাকি কৰি দিবৰ কাৰণে মহাপুৰুষে সমষ্টি এটিকে শান্তি কৰি হৈছে। গতিকে সেইকাৰণে শ্ৰীমন্ত শংকৰদেৱ সংঘ এতিয়া এইখিনি কৰ্মত এতিয়া এটা আলোড়ন বা আন্দোলন কৰিবলগা হৈছে। আচলতে এইটো নৱপ্ৰজন্মৰ মাজত আপুনি যদি বহুলভাৱে প্ৰচাৰ কৰিবলৈ হ'লে এইটো ধৰক কিবা পাঠ্যক্ৰমৰ ভিত্তিত দিব লাগিব প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী বা নতুন পাবৰ কাৰণে। সেইকাৰণে শ্ৰীমন্ত শংকৰদেৱ এতিয়া পাঠ্যক্ৰম যোগ হৈছে, এতিয়া এইটোতো উচ্চ পৰ্যায়ত হ'ল, উচ্চ শিক্ষা তলৰ পৰ্যায়ৰ কাৰণে কৰিছে বিভিন্নবিলাক হেৰি কৰিছে, বিদ্যালয় মহাবিদ্যালয়বিলাক পাঠ্যক্ৰম দি আছে। আমাৰ বিদ্যালয়বিলাকৰ পাঠ্যক্ৰম আছেই, সেইটো পাঠ্যক্ৰম নাট্য সাহিত্য মানে সাংস্কৃতিক দিশত এটা পাঠ্যক্ৰম আছেই। এতিয়া ধৰক গুৰুজনাৰ বৰগীতখিনিকে, হয় বৰগীতখিনি যেন প্ৰত্যেকেতো নাজানে। এতিয়া ধৰক আমাৰ গুৰুজনাৰ বৰগীতখিনি এতিয়া ৰাষ্ট্ৰীয় পৰ্যায়ত স্বীকৃতি নাই পোৱা, নাই পোৱা। কিন্তু আমি তাৰ উপৰিত আমি ধৰিছোঁ ৰবীন্দ্ৰ সংগীত, ৰবীন্দ্ৰ সংগীতে তো ধৰক এনেকুৱা ধৰণৰ হৈ গৈছে, তেওঁলোকৰ বিষয়ত পৰ্যন্ত মানে এটা হেৰি দিয়ে মানে স্থান দিবলৈ, বিষয়ত সন্মানো দিবলৈ মানে সাজু হৈ আছে। কিন্তু আমাৰ বৰগীতৰ ক্ষেত্ৰতো তেনেকুৱা। এতিয়া আপুনি যিটো কথা ক'লে সেইখিনিতে এতিয়া এটা অলপমান এটা কথা ক'বলৈ বাধ্য হৈছোঁ, মই বাধ্য হৈছোঁ কিন্তু আমাৰ মানুহবিলাকে যোগ্যজনক আমি স্বীকৃতি বুলি বেয়া পাওঁ। অসমীয়া সেইটো দুৰ্বলতা বা সেইটো অপৰাং হৈছে বুলি কৈছোঁ মই। কেলেই ৰবীন্দ্ৰনাথে গোৱা গীতবিলাকক ৰবীন্দ্ৰ সংগীত বুলি কয়, হয়নে কৈছোঁ?
যুতি প্ৰকাৰৰ সংগীত বা জ্যোতি সংগীত বুলি কয়, ৰাভা এগুৱাক ৰাভা সংগীত বুলি কয়, হাত ভূপেন্দ্ৰ এগুৱাক ভূপেন্দ্ৰ সংগীত বুলি কয়, হয় নেকি? তেতিয়াহ'লে শংকৰদেৱে যিবিলাক মানে গীত ৰচনা কৰিলে কিয় আমি শংকৰী সংগীত বুলি নকওঁ, কিয় সত্ৰীয়া বুলি ক'ব লাগে কৈছোঁ আমি নিজে ভুল কৰা নাই? সত্ৰটো সত্ৰ একো ওলোৱা নহয়, শংকৰদেৱৰ সৃষ্টিখিনিকে তেওঁলোকে খালী গাইছে, গতিকে নামঘৰে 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 সত্ৰ নামঘৰবিলাকত সেইবিলাক কৈছে। গতিকে এতিয়া সেইটো আমাৰ হাজৰিকাদেৱ যেতিয়া ভূপেন হাজৰিকা যেতিয়া তেওঁ হেৰিয়াৰ অধ্যক্ষ আছিলে আপোনাৰ কি বুলি কয় এইখন হেৰি হেৰি সংগীতৰ যিটো সংগীত একাডেমী একাডেমী যেতিয়া অধ্যক্ষ আছিলে তেতিয়াই আমি প্ৰস্তাৱ দিছিলোঁ যে শংকৰদেৱে যিবিলাক ৰচনা কৰিলে শংকৰদেৱৰ সংগীতখিনি শংকৰী সংগীত হ'ব লাগে, সত্ৰীয় সংগীত হ'ব নালাগে বা হওক, কিন্তু সেইটো নকৰিলে, সেইটো নকৰি পিনি কি ক'লে সত্ৰীয়া সত্ৰীয়া সংস্কৃতি কৰিলে, সেইটো আমাৰ দুখ বিষয়। যি কি নহওক সেইকাৰণে এতিয়া সত্ৰীয়া সংগীত যেনেকৈ সংগীত কৰিলে বা সত্ৰীয়া সংস্কৃতি কৰিলে কৰাৰ কাৰণে তেওঁলোকে বিভিন্নবিলাক আপোনাৰ অপকৰ্ম বা বিভ্ৰান্তি বিভিন্নবিলাক তেওঁলোকে যিটো শুদ্ধৰ ওপৰত জীয়াই ৰাখিব লাগে সেইটো জীয়াই ৰাখিব পৰা নাই। প্ৰথম খোল বাইদেউ সৃষ্টি কৰিছে, শংকৰদেৱ সৃষ্টি কৰিছিল, শ্ৰীনন্দ ভাওনাৰ মূল লক্ষ্যটো আছিলে শংকৰদেৱৰ যিখিনি কলা প্ৰতিভা, যিখিনি ভাস্কৰ্য প্ৰতিভা, যিখিনি সংগীতৰ প্ৰতিভা, সংগীত কাক কয়, গীত বাদ্য নৃত্য, গীতম বাদ্যম তথা নৃত্যম ত্ৰয়ং সংগীতম উচ্যতে, গীত যুগ বাদ্য যুগ নৃত্য তিনিটা সমষ্টিতে সংগীত, গতিকে সেই তিনিটা বস্তুৱে তেওঁ দেখিলে গীত, তেওঁ গীতখিনি দেখিলে ৰচনা কৰিলে, বৰগীতখিনি ৰচনা কৰিলে, বাদ্য গীতখিনি ৰাগবোৰ সংগত কৰিবৰ কাৰণে বাদ্যৰ প্ৰয়োজন হ'ল, সেই সময়তো হাৰমনিয়াম তাবলা আছিল, গতিকে সেইকাৰণে প্ৰথম বাদ্য এটা সৃষ্টি কৰিলে, বাদ্যৰ নাম খোল বাদ্য, সেই খৈদেৱ খোলৰ কাৰণে সৃষ্টি কৰিলে, ককিলি পাৰৰ পৰা কুমাৰ নাই, মাটি খোল গহালন্ত শংকৰ গোসাঁই, হালমৰা সন্তে মুচিয়াল অনাইল, আগে দেখি শংকৰে খোলক গঢ়াইল, কৰ কৰা ভাত লোহা গুড়ি মিশ্ৰ কৰি শংকৰে দিয়ালা ঘোন খোলে হ'ল ধৰি, খিত দিত ধেই দাওঁ, চাৰিটা বোল আছে, এই খিত দিত ধেই দাওঁ এই চাৰিটা বোলৰ সৈতে শংকৰদেৱে এই কপিলিৰ পৰা কুমাৰ আনিলে, হালমৰাৰ পৰা মুচিয়াল পৰা হালমৰাৰ পৰা মুচিয়াল আনিলে, আনি মানে খোল বাদ্য সৃষ্টি কৰিলে, আৰু তেওঁ ইমান দূৰদৰ্শী আছিলে শংকৰদেৱ, তেওঁ বৈকুণ্ঠ যোৱাৰ পাছত এই খোল বাদ্যটো কিম্ভূত কিবা হয় বুলি ভাবি নিজৰ জোখত জোখত বান্ধি গৈছে, বলৰাম জোখত বলৰাম আটক অনায়ত এখনে খোলৰ জোখকো দিলা, তয়ো দেখা আঙুল বামৰ ভাগে জানা, বামফালে তৰাঙুল আছে, দাই নে নঙলকে দাই নে হোৱা সোঁফালে নঙল, দেৱাঙল নঙল কৈ পিনে খোলৰ জোখ দিলে, এতিয়া আপুনি খোলটো চাবচোন বেই জোখ যা জোখ নেকি কৈছে, সেইটো খোলৰ বস্তু নহয় মানে, সেইকাৰণে তাৰ মাতটো খোলা মাতটো নোলায় কিবা কিবি ওলায় নিজৰ কৈছে, গতিকে গুৰুজন ইমান তেখেত দূৰদৰ্শী আছিলে, সাহিত্য সংগীত কলাবিহীন সাক্ষাৎ পুষ্প বিচাৰহীন সাহিত্য সংগীত কলাবিহীন যিসকল লোক সেইসকলে সাক্ষাৎ পশু তুলিলে বুলি কৈছে, কেনা পশু পুষ্য মানে নেগুৰ বিচাৰ মানে হিং, হিং আৰু নেজনেকা সাক্ষাৎ পশু বুলি কৈছিলে, আৰু সেই অপবাদটোৰ পৰা নাইকিয়া কৰিবৰ কাৰণে অসমীয়া যুগক তেওঁ সাহিত্যত হাত দিলে, সংগীতত হাত দিলে, ভাস্কৰ্যত হাত দিলে, বাদ্যত হাত দিলে, নৃত্যত হাত দিলে, গোটেইখিনি তেওঁ হাত দিলে, তেওঁ যিখিনি কৈছে নিজে কৰি দেখুৱাইছে, তেওঁ কৰি দেখুৱাইছে, আজিকালি কিছুমানে লিখি দিয়ে কিন্তু নিজে কৰে নকৰে, তেওঁ নিজে যিখিনি কৰিছে লিখিছে সেইখিনি নিজে কৰি দেখুৱাইছে, নিজে কৰি দেখুৱাইছে, গতিকে এইদৰে গোটেই আপোনালোকে জানে নিশ্চয় ৰূপকুঞ্জ ভাষা কলা যেতিয়া কলা ভাস্কৰ্যৰ ওপৰত উচ্চ শিক্ষা ল'বৰ কাৰণে বিলাত গৈছিল, ঘূৰি আহি যেতিয়া বৰদোৱাত সন্দেহ কৰি দেখিলেগৈ যে গুৰুখনখন দেখি আচৰিত মানুহে, মই ইউৰোপলৈ গৈ পিনি যিখিনি নেপালোঁ সেইখিনি মই বৰদোৱা থানত আহি পিনি এই মানে হেৰিয়াত মানে আসনখনত মই পালোঁ, তাৰ যিটো ভাস্কৰ্য ভাস্কৰ্য সেইটোলৈ মই পালোঁ, মই এইখিনি যদি আগতেই মই গ'লো যে মই তাত নগ'লোঁ, এনেকৈ তেখেতে অকপতে ক'বলৈ বাধ্য হৈছিল, গতিকে চাওকচোন যিটো সময়ত চিয়াহী নাছিল, কাগজ নাছিল, এনেকুৱা ইলেক্ট্ৰিকৰ পোহৰ নাছিল, সেইমতে গুৰুজনে কি ক'লে গোমূত্ৰ শিলিখা গেহেৰাজ ইয়াৰ যোগেদি চিয়াহী তৈয়াৰ কৰিলে,
এই তিনটা বছর গছৰ পাতৰ পৰা পাত ঠিক কৰে মানে হাঁচি গছ পাতিলে হাঁচি পাত গালে ঢেকীয়া নদীৰ পৰা কলম উলিয়ালে উলিয়াই নাহৰ কোষত নাহৰ হাৰিয়াৰ গুটি পাতিলে পোহৰ ঠিক কৰে গতিকে ইমান কষ্ট কৰিও তেওঁ আৰু একেৰা চাকৰি পোৱা নাই একেৰা চাকৰি পোৱা যাওঁ কিমান দিলে তাৰ ঠিক নাই বিভিন্ন ঠাইত যাবলগা হৈছে বিভিন্ন ক্ষেত্ৰত গতিকে ইমানখিনি কৰাৰ পাছত কিমান আমাক দিয়া নাই অৱদান ইমান দিলে গতিকে সেইকাৰণে আমাৰ বৰ্তমান প্ৰজন্মৰ কাৰণে এটা আমাৰ আমি চিন্তা কৰিব আদৰ্শ ল'ব লাগিব তেখেতৰ পৰা এইটোৱেই যে তেখেতে যিখিনি কথা কৈছে সেইখিনি কথা লিখিত হিচাপে দি থৈ গৈছে আৰু সাধাৰণতে সাহিত্যিকসকল মহাপুৰুষসকল কবিসকল নিজৰ গ্ৰন্থৰ ভিতৰত সোমাই থাকে আমি কোৱা কথাবিলাক নাইকিয়া হৈ যাব এসময়ত কিন্তু গ্ৰন্থখন থাকি যাব আৰু গ্ৰন্থখন মাজতে সোমাই থাকিব ভগৱন্ত কৃষ্ণ যেতিয়া বৈকুণ্ঠ পান কৰি ল'লে মহাপুৰুষ উদ্ধৱে সুধিলে যে প্ৰভু তুমি যাবাগৈ তোমাৰ শ্ৰমত হৈ আছো তুমি যোৱাৰ পিছত তোমাৰ শ্ৰম ক'ত পাম এই প্ৰশ্ন কৰিলে আৰু তোমাৰ ৰূপটো মই প্ৰতিকৰি পাম তেতিয়া ভগৱন্ত কৃষ্ণই ক'লে এই শ্লোকটো মানে অসমীয়া ভাগত নাই মূল সংস্কৃত ভাগত আছে মই গামি দিছিলোঁ যিখিনি ভগৱন্ত কৃষ্ণ নিজেই ক'লে উদ্ধৱক যে মই ক'ত থাকিম তুমি কওঁ শুনা তিৰুধায় প্ৰৱিষ্টি অহং শ্ৰীমদ ভাগৱত নৱম তিনত ইয়ং বাংল মূৰ্তি পদক্ষেপত হৰৈ সেৱনাত সেৱনাত পাঠাত দৰ্শনত পাপন চিনি সেই উদ্ধৱ মই যেতিয়া বৈকুণ্ঠ যামগৈ মোৰ সমস্ত সূৰ্য বীজ অৱয়ৱ মোৰ বাংলাদেশ ভাগৱত থাকিব এই ভাগৱতক যি সেৱা কৰিব সেৱনাত এই ভাগৱত যি শ্ৰৱণ কৰিব সেৱনাত এই ভাগৱত যি পাঠ কৰিব পাঠাত এই ভাগৱত যি দৰ্শন কৰিব দৰ্শনাত সমস্ত পাপ নাশ হ'ব সমস্ত শুভ কাৰ্য সিদ্ধি হ'ব আৰু মোকেই পাব এইবুলি কৈ থৈছে সেইকাৰণে মহাপুৰুষ শ্ৰীমন্ত শংকৰ জনাই প্ৰতি নামঘৰৰ গুৰুখনত এই ভাগৱতকে পৰিষ্কাৰ বিৰচাখিনি কৰি থৈছে সেইকাৰণে আমি নামঘৰলৈ পুনৰ পুনে সোমাই কৰি পুনে সোমাই যাওঁ আমি সেৱাটো কৰি লওঁ কাক সেৱা কৰোঁ গুৰুজন আছে এইখিনি আদৰ্শ আমাৰ দি গৈছে গতিকে অৰ্থাৎ ভগৱন্ত কৃষ্ণই নিজেই ক'লে যে মই ভাগৱতৰ মাজত মই থাকিম তেনেকৈ বাংময় মূৰ্তি মূৰ্তি তিনি প্ৰকাৰ মৃন্ময় মূৰ্তি মৃন্ময় মানে মাটি কাঠৰ সোণৰ বিভিন্ন পদাৰ্থৰ যিবিলাক মূৰ্তি মানে মৃন্ময় মূৰ্তি বুলি কয় চিন্ময় চিন্ময় চিত্ৰ ছবিৰ যোগেদি ছবি এখন আঁকি লৈছে এই ছবিৰ চিত্ৰ আৰু বাংময় বাংময় বাকযুগময় বাংময় সন্ধি আছে অৰ্থাৎ ভগৱন্ত কৃষ্ণৰ মুখৰ বাণীখিনি থাকে সেইখিনিকে বাংময় মূৰ্তি বুলি কয় বাংময় ভাগৱত গতিকে এই তিনি মূৰ্তিৰ ভিতৰত ভকতৰ কাৰণে মৃন্ময় দৰকাৰ নাই চিন্ময় দৰকাৰ নাই বাংমূৰ্তি দৰকাৰ সেইকাৰণে ভাগৱতত আমাৰ নামঘৰবিলাকত গুৰুখনবিলাকত সদায় ভাগৱতক পৰিষ্কাৰ কৰা বিচাৰি কৈ থৈ গৈছে সেইকাৰণে কোৱা হয় যে আপুনি দিনটোত যদি এশাৰো যদি বাক্য লিখিয়াই ৰাখে তেনেকৈ যদি 325 লাইন হ'ব শাৰী হ'ব এটা প্ৰবন্ধ হৈ যাব আপোনাক কিন্তু সেইটো কাম নকৰোঁ আমাৰ এলাহ আমাৰ এলাহ সকলো জানো আমি পঢ়িব নহয় সকলো জানো কিন্তু লিখাত অৱহেলা গতিকে গুৰুজনে আমাক এইটো আদৰ্শ কৈছে হেৰা বাপুসকল মই যিখন লিখিছোঁ সেই মত কাগজ নাই কলম নাই লাইট নাই একো নাই তেতিয়া তথাপিও মই ইমানখিনি লিখিলোঁ তোমালোকে কি কৈছা এতিয়া তেনেকৈ যেন আমাক কৈ আছে তেখেতে গতিকে এইটো আদৰ্শটো আমি ল'ব লাগে তেখেতৰ আৰু দেখি উঠি আছে আমি এইটো আদৰ্শ ল'ব লাগে গতিকে সেইকাৰণে যিহেতু গ্ৰন্থৰ মাজতে এজন এজন কবি সাহিত্যিক সোমাই থাকে এজন গ্ৰন্থকাৰ তাতে সোমাই থাকে গতিকে সেইকাৰণে গ্ৰন্থৰ মূল্যটো বৰ ডাঙৰ কথা গ্ৰন্থ অধ্যয়নটো বৰ ডাঙৰ কথা সেইকাৰণে আপুনি আমি সদায় ত্যজ দুজন সংগ ভজ সাধু সমাগম অৰ্থাৎ দুষ্ট মত তুমি ত্যাগ কৰা সাধু গ্ৰহণ কৰা পৃথিৱীৰ যিমান ধৰ্ম আছে বহুতো ধৰ্ম সেইটোত কৈছে ধৰ্ম উদ্দেশ্য দায়ী যদি চৰ্চা নকৰে আপুনি বহুত কথা জানি পাৰে আপুনি কাকো নকৰে
আপুনি এটা ঘৰ মনত ৰাখিব লাগে আপুনি যিখিনি কথা এটা ধৰক সাধুকথা চাব আগৰ যে এটা সাধুকথা সাধুসংগতে বা সৎসংগতে দুই নম্বৰ যদি অধ্যয়ন যদি নকৰে অধ্যয়ন কৰিব লাগিব কেনেকৈ ছাত্ৰ নাম অধ্যয়নমন্ত পাবলৈ কথা আছে সেইকাৰণে ছাত্ৰসকল কেনেকুৱা লাগিব কাউৰ নিচিনা জাগৰণ বগৰ নিচিনা ধ্যান কুকুৰ নিচিনা ফোন এই তিনিটা কৰিব এতিয়া মই ন্যায় বুজি এতিয়া মই 40 বছৰ সম্পূৰ্ণ ন্যায় সম্পূৰ্ণ ন্যায় মই একো নাপাওঁ এতিয়া ন্যায় নিচিনা খালোঁ তাৰপৰা বহুত মানে গণগণ পাইছোঁ বহুত গণগণ পাইছোঁ গতিকে স্মৃতি শক্তি প্ৰখৰ হ'ব জানে কারণ প্রতিটি বস্তুতে একটা এক্সারসাইজ লাগে প্রতিটি বস্তু এক্সারসাইজ লাগে ব্যায়াম এটা লাগে মানে মগজু এটা ব্যায়াম লাগে এই মগজু ব্যায়ামটো হ'ল কিন্তু এই চৰ্চাটো চৰ্চাটো আলোচনাটো এই খাদ্যভাসৰ ওপৰত আপুনি কওকচোন আপোনাৰ ধৰক এতিয়া এতিয়া এইটো বয়সলৈকে ইমান সুন্দৰ স্বাস্থ্য আৰু গোটেই কলে আপুনি এই ধৰক কিমান 54খন জিলা আপুনি যাব লাগে তাৰ কাৰণে আপুনি কেনেকুৱা ধৰণৰ অনুশীলন কৰে বা কেনেকুৱা ধৰণৰ নীতি নিয়ম দৈনন্দিন দিন চৰ্চা আপোনাৰ কেনেকুৱা মোৰ দৈনন্দিন চৰ্চা হৈছে মই ৰাতিপুৱা সদায় চাৰে চাৰিটা উঠোঁ গা পা ধুওঁ খালি মই গৰম পানী গাওঁ বুলি গৰম দিনে হওক বা ঠাণ্ডা হ'লে সদায় মই গৰম পানী গা পা ধুওঁ চাৰে চাৰিটা উঠি গা পা ধুওঁ ধুই পিনি গুৰুঘাট কৰোঁ গুৰুঘাট মই এঘণ্টালৈকে পুৰা মানে ধ্যান ধৰ্ম তাত সেই আছে বাৰু মানে আপুনি ভাল প্ৰশ্ন কৰিলে মই মই পিছে কৈছোঁ পাতো পাছত পাহৰি যাব পাৰোঁ আমাৰ পতঞ্জলী যি যোগশাস্ত্ৰ ভাৰতবৰ্ষত পতঞ্জলী প্ৰথম যোগশাস্ত্ৰ সৃষ্টি কৰিছে গতিকে সেই পতঞ্জলী যোগশাস্ত্ৰখন গুৰুজনে 8 বছৰ বয়সত অধ্যয়ন কৰিলে ৰাতিপুৱা আমি নাম জপ কৰোঁ এই নাম জপত আমাৰ কমেও আধা ঘণ্টা আমাৰ লাগে ধ্যান জপত মানে মালা জপ কৰিব লাগে মালা জপ আমাৰ মালা আমাৰ মালা আছে কিন্তু সেইটো নামৰ মালা আমাৰ গতিমালা নহয় গতিমালা নহয় কাৰণ গতিমালা ফাটে চিটে নামৰ মালা কাহা চিটে কাৰণ চাৰে চাৰিটা ঠিক গা পা ধুওঁ ধুই পিনি নামঘৰ যাওঁ গুৰুঘৰ কৰোঁ এঘণ্টা কমেও এঘণ্টা বেছিও লাগিব পাৰে কিন্তু মিনিমাম এঘণ্টা এই এঘণ্টাতেই যেতিয়া আমি যোগ ধ্যান কৰোঁ যোগ কৰোঁ বা নাম ধ্যান কৰোঁ নাম ধ্যান কৰোঁতে গোটেই যোগবিলাক সোমাই যাব লাগে সংস্কৃত আছিলে অসমীয়া আছিলে হিন্দী আছিলে সংস্কৃতৰ কথাবিলাক ইমান মানে আৰু আপোনাৰ দিনটোতো ইমান ব্যস্ততা কিতাপো আপুনি যথেষ্ট পঢ়িবলৈ ভাগৱতৰ কথাটো গম পালো আপোনাৰ নামঘৰ এইখিনি বাৰু ধৰ্মীয় বাকী আপুনি কেনেকুৱা ধৰণে মানে কোন সময়ত কেনে কিতাপ পঢ়ে যেতিয়াই যি পাওঁ তাকে পঢ়োঁ কেতিয়াবা যেতিয়াই মন যায় তেতিয়া পঢ়িম যেতিয়া মন গ'লে মানে মই কেইঘণ্টা হ'লে লাগে মোৰ ঠিক নাই যদি মন যাব লাগিব আৰু ঈশ্বৰৰ কাৰণে কি আপোনালোকৰ কিতাপ এবাৰ পঢ়িলে মই হৈ যায় মানে আৰু দ্বিতীয়বাৰ পঢ়িব নালাগে দ্বিতীয়বাৰ পঢ়িব নালাগে গতিকে দ্বিতীয়বাৰ পঢ়িব দৰকাৰ ৰামায়ণ মহাভাৰত সেইবিলাকতো পঢ়িলে আছে এইবোৰ সৰুতে পঢ়া মই সৰুতে সৰুতে আমাৰ ঘৰখন মহাপুৰুষীয় ঘৰ আছিলে সময়ত আপুনি নিৰামিষ ভোজন কৰে বাৰু তথাপিতো আপোনাৰ কেনেকুৱা ধৰণৰ ভোজন আপোনাৰ প্ৰিয় আৰু কেনেকুৱা ধৰণে আহাৰ গ্ৰহণ কৰে মই সাধাৰণতে শাক পাচলি খাই বেছি ভাল পাওঁ যিখিনি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ভকত সকলোৱে নিৰামিষ ভোজন সকলোৱে ভাবিছে কথা আমাৰ সকলো মহিলাসকল আমি বিষয়টোৰ লগত অকণমান স্বভাৱজাত বিষয় বৰপেটা সত্ৰত মহিলাৰ যি প্ৰৱেশ হৈছে সেই বিষয়টো আপোনাৰ অনুভৱ কি সেইটো অনুভৱ মই কেতিয়াও গ্ৰহণ নকৰোঁ মই সেইটো কেতিয়াও মই নীতিটোৰ লগত মই কেতিয়াও মহাপুৰুষ মাধৱদেৱে তেখেতে মানে সংঘাত নহয় বুলি তেখেতে সংঘাত নহয় বুলি তেখেতে সাংঘাতিক নোহোৱাৰ কাৰণেই তেখেতে পৰিষ্কাৰ কৰা যিটোকে বৰপেটা সত্ৰখন নতুন শিক্ষানীতিটোৰ কথা ওপৰত আপুনি কি ক'ব এতিয়া বৰ্তমান যিটো নতুন শিক্ষানীতি শিক্ষা বুলি ক'লে মানে
চাৰিটা বস্তু সংযোগ হ'ব লাগিব। নৈতিক শিক্ষা, শাৰীৰিক শিক্ষা, আধ্যাত্মিক তাৰপিছতে মানসিক শিক্ষা, বৌদ্ধিক শিক্ষা, তাৰপিছত হৈছে আধ্যাত্মিক শিক্ষা। এই গোটেইখিনি আধ্যাত্মিক শিক্ষাটো নোহোৱালৈকেও সি পৰিপূৰ্ণ নহয়, পৰিপূৰ্ণ নহয়। ইমান যিটো শিক্ষা, এই শিক্ষাটো এতিয়া জগতখন পৰিৱৰ্তনশীল, পৰিৱৰ্তন জগতত সকলো বস্তু পৰিৱৰ্তনৰ লগত খাপ খাব পাৰিব লাগিব। প্ৰযুক্তিবিদ্যাৰ ওপৰত বেছি গুৰুত্ব দিছে এতিয়া, দিবই লাগিব। সেইকাৰণে আগৰ শিক্ষাৰ লগত আজিৰ শিক্ষাৰ লগত পাৰ্থক্য আছে। আগৰ আমি অংক পঢ়িছিলোঁ হাতে পেলাই কৰিব লাগে, আজি অংক বেলেগ। আগৰ আমি প্ৰশ্ন লিখিলোঁ চব এছে টাইপ, এতিয়া পাৰ্থক্য হৈ গ'ল। তেনেকৈ বৰ্তমান যিটো শিক্ষা, এই শিক্ষাটো সমাজৰ কাৰণে অনুকূল হোৱা নাই, সমাজৰ কাৰণে অনুকূল হ'ব মানে শিক্ষা এটা হ'লেও তাতো আধ্যাত্মিক দিশ লাগিব। এইখিনি আধ্যাত্মিক যদি শিক্ষাটো নাথাকে তাৰ আগত, সেইটোৱে হ'ব কাৰ্যক্ৰমত এটা মানে অপকাৰ কৰিব। আৰু যিখিনি কৰিছে এতিয়া শিক্ষাৰ নামত ল'ৰা ছোৱালীবিলাক পঢ়ি শুনি ডাঙৰ মানুহ হৈছে সঁচা, কিন্তু সেইবিলাকে আকৌ পিতা মাতাক মানে হাবি দি থৈছে, গতিকে আৰ্থিক দিশটো তেনেকৈ হ'লে নহ'ব নহয়, ডাঙৰ হ'লে নহ'ব। শিক্ষা নামৰ বস্তুটো অকল ডিগ্ৰীত থাকিলে নহ'ব, আধ্যাত্মিক শিক্ষা নোহোৱাৰ কাৰণে এইবিলাক মানে আহিছে অপকৰ্ম বেছি কৰি। সাধাৰণতে আমি সেইটো কথা এনেদৰে চিন্তা কৰোঁ, জননী জন্ম মিশ্ৰ স্বৰ্গা দেৱী কৰি আছে ৰামায়ণ স্মৃতি, নিজৰ জন্মভূমি কৰি কাম কৰি ডাঙৰ একো নাই, স্বৰ্গতকৈও অধিক জন্মভূমি। তেনেকুৱা জন্মভূমিখনৰ উন্নতিৰ কাৰণে যিহেতু চিন্তা কৰে, মই কালিও সেইদিনা কৈছোঁ, কালি তদ্ৰূপ আমাৰ দেশৰ যিসকল নেতা সেইসকল যদি জানি তেনেকৈ কৰিলেহেঁতেন, গতিকে এতিয়া প্ৰথমতে নিজৰ চিন্তা নহয়, প্ৰথমতে নিজৰ চিন্তা, তাৰপিছত পৰিয়ালৰ, তাৰপিছত অঙহী বঙহী মিতিৰ কুটুম, এইটো হৈছে কাৰণে সোণৰখন গুচি পিনি কিবা হ'ব কি বুলি জন্মদিনত আপোনাৰ মই এইখন মোৰ হেৰি আছিলে, অভিনন্দন গ্ৰন্থ আছিলে, চিন্তা কৰিছোঁ মই অলপমান বেদৰ ওপৰত লিখিবলৈ চিন্তা কৰি আছো। বেদৰ ওপৰত মানে বেদৰ ওপৰত বহুতো ভুল ব্যাখ্যা হৈ আছে এতিয়া, শাখাবিলাকো ছাৰক কিবা কিবি প্ৰকাশ কৰি থাকে। আমাৰ যে সৌভাগ্য আপোনাৰ ইমান ব্যস্ততাৰ মাজত আমাক যে আজি মানে ইমান সময় দিলে, মানে আমি পালোঁ আচলতে ভগৱান, আমাৰো আচলতে সৎ ইচ্ছা আছিলে কাৰণে ভগৱানে লগ দিলে, নহ'লে আপোনাৰ ইমান ব্যস্ততাৰ মাজত ইমান দিন হ'ব পাৰোঁ বহুতেই নাও কথা। আৰু আজি কিমান দিনৰ পৰা আমি আশা কৰি আছোঁ আহিম, লগ কৰিম, কিন্তু আপুনি নাথাকে। যিকি নহওক আপুনি, আমি বহুতখিনি বোলে আপোনাৰ বিষয়ে মানে আমি
বহুত জানিবলগীয়া আছিলে তথাপিতো আমি থৰতে মানে ধৰক যিখিনি পালোঁ এখন গ্ৰন্থ বুলিয়ে ক'ব লাগিব এখন এখন বিশাল গ্ৰন্থ আমি মানে পঢ়িবলৈ কিমান সময় লাগিব সেই হিচাপ নাই ইমান এখন জ্ঞানৰ ভঁৰাল তথাপিতো যিমানখিনি সময় দিলে তাৰ বাবে বহুত ধন্যবাদ আপোনাৰ এই ইমান ডাঙৰ গধুৰ দায়িত্ব এতিয়া পালন কৰিব লাগিব তাৰ বাবে আমি আপোনাৰ সুস্বাস্থ্য কামনা কৰিছোঁ আৰু সুস্থ দেহ সুস্থ মন ভগৱানে দিয়ক আৰু দীৰ্ঘায়ু কৰক আৰু বহু বছৰ যাতে আমি তেখেতৰ পাওঁ তেখেতে বহুত দিবলগীয়া আছে আপোনাৰ এইখিনি বস্তু আমাৰ নতুন প্ৰজন্মই পোৱাই নাই তাৰমানে সেইখিনি পাবলৈ আছে তাৰ কাৰণে আপোনাৰ সকলোৱে চৰকাৰেও ব্যৱস্থা কৰক এনে এজন গুণী ব্যক্তি আমাৰ নৱপ্ৰজন্মই পালেহে মানে আচলতে তেখেতৰ জন্ম সফল হ'ব বুলি আমি ভাবোঁ বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাৰ আশীৰ্বাদ আমাৰ ভালে লাগে আৰু আপোনাৰ জৰিয়তে যদি আমি ভগৱন্তৰ কাম কৰি পাৰোঁ ভগৱন্তৰ কাম কৰি ৰাইজৰ কাম কৰি পাৰোঁ ৰাইজে ৰজা ৰাইজে ঈশ্বৰ জনতা জনাৰ্দন জনাৰ্দন সেৱা কৰিবলৈ ভগৱানে কৃপা কৰক আপোনাৰ আশীৰ্বাদ কৰিব ইয়াকে প্ৰাৰ্থনা জনাইছোঁ কৃষ্ণ